নহয় বিজেপি চৰকাৰে ইউটাৰ্ণ মাৰিলে, তেওঁলোকে মিছা কথা কয়, মিছলীয়া দল মিছলীয়া তেওঁলোকৰ মানুহবিলাক। ৰাজনাথ সিঙে আহি পেলাই গেৰুকা মুখত য'ত নদীমান হৈছে নাৱনী সোৱণশিৰি তাত আহি পেলাই জনসভা কৰিছিলে 2009 চনত 2010 চনত। বিজেপি লিডাৰবিলাকে যেতিয়া প্ৰতিদিনে নদীমান আন্দোলনবিলাকৰ সন্মুখত থাকে, কৈছে নদীমান বন্ধ হ'ব লাগিব, আমি বিজেপি চৰকাৰ আহিলে নদীমান বন্ধ কৰিম। সৰ্বানন্দ সোণোৱালে কৈছিলে, মই বিজেপিৰ সভাপতি, পৰৱৰ্তী কেন্দ্ৰীয় মন্ত্ৰী, মুখ্যমন্ত্ৰী, সৰ্বানন্দ সোণোৱালে কৈছিলে যে নদীমান হ'বলৈ নিদিওঁ, নদীমান হ'লে অসমৰ ক্ষতি হ'ব। আমি কৈছোঁ যে নদীমান বন্ধ হ'ব লাগে, সেই কথা বিজেপিও জানে, কিন্তু আচলতে পইচা খাই পেলাই, নদীমান নদীৰ পইচা খাই পুঁজিপতি কৰ্পৰেট গোষ্ঠীৰ পইচা লৈ তেওঁলোকক দল চলাবলৈ, ইলেকশ্যন খেলিবলৈ পইচা লাগে, এইবিলাক কৰি তেওঁলোকে এটাৰ পাছত এটা নদীমান 135টা নদীমান এতিয়া অৰুণাচলত বনাবলৈ লৈছে, চিয়াঙত বনাবলৈ লৈছে, দিবাঙত, লোহিতত ল'বলৈ লৈছে, এই তিনিখন মূল নদী ব্ৰহ্মপুত্ৰৰ। গতিকে ইয়াত যদি নদীবান বনায় অসম আৰু বাচি নাথাকিব, অসমত পৰুৱা এটাও জীয়াই নাথাকিব। এনেকুৱা ধৰণৰ বানপানী, এনেকুৱা ধৰণৰ খৰাং অৱস্থা সৃষ্টি হ'ব, হা গোটেইখন বালিময় হ'ব, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান বালিয়ে ফুটি পেলাব। গতিকে এনেকুৱা ধৰণৰ ধ্বংসকাৰী নদীবান্ধৰ আমি বিৰোধিতা কৰিছোঁ, আজি আমি সংগ্ৰামৰ আন্দোলনৰ আৰম্ভণি কৰিছোঁ। অনাগত দিনত এক চৰকাৰে যদি আমাৰ কথা নুশুনে, আমাৰ লগত আলোচনা নবহে, নামনি অংশত পৰিব পৰা নদীবান্ধৰ পৰা নামনি অংশত পৰিব পৰা প্ৰভাৱৰ বিষয়ে আলোচনা নকৰে, সঠিক অধ্যয়ন নকৰে, অনাগত দিনত এখন অতি সুদৃঢ় গণ আন্দোলন আমি গঢ়ি তুলিবলৈ বাধ্য হ'ম।